এয়া দেখিছে এজন টেম্পু চালকে এজন পুলিচ বিষয়াক চৰ সোধাইছে, আৰু এয়া হ'ল ডিব্ৰুগড়, আৰু ডিব্ৰুগড় ৰাজপথতে এই ঘটনা সংঘটিত হৈছে। আৰু এই যিজন পুলিচ বিষয়াই, তেখেতে আচলতে বহুদিনৰ পৰাই কোনো বিনা বেতনত আচলতে যান বাহন আৰক্ষীক বহুখিনি সহায় কৰি আহিছিল কোনো বিনা পইচাত। আৰু পিছত পুলিচ প্ৰশাসনৰ তৰফৰ পৰা তেখেতক নিয়মীয়া চাকৰিকৰণ কৰা হৈছিল। পুলিচ বিষয়াজনে আচলতে কথা ক'ব নোৱাৰে মুকবধি। পুলিচ বিষয়াজনে কিবা ভুল কৰিলেই বুলি বা সাধাৰণ মানুহজনে কিবা ভুল কৰিলে তেনেধৰণে ভুল কৰিলে বুলি ধৰক আইন আচলতে হাতত তুলিব নালাগে, কোনো ধৰণৰ মাৰপিট আচলতে কৰিব নালাগে। যদি কিবা ভুল কৰিছিলে আইনৰ কাষ চাপিব লাগিছিলে। আৰু এতিয়া বৰ্তমান গম পোৱা মতে দিগন্ত মেধি নামৰ টেম্পো চালকজনক আৰক্ষীয়ে বৰ্তমান আটক কৰিছে।